গাইজ খোপাৰ পৰা আপোনালোক সকলোকে গুড মৰ্ণিং। আমি কালি য'ত আহি পাইছিলোঁ ৰাতি এখন গেষ্ট হাউচত আহি থাকিলোঁ। যিহেতু কালি 10:30 মান বাজি গৈছিলে আহি পাওঁতে, চ' তেতিয়া সময়ত একো দেখা পোৱা নাছিলোঁ ক'ত কি আছে। এতিয়া ৰাতিপুৱা হোৱা লগালগ মানে ধুনীয়াকৈ চব দেখা পাই আছোঁ, মানে ইমান ধুনীয়া ধুনীয়া পাহাৰ। আমি কালি অহা ছাইডটো সেই পাহাৰৰ পৰা আছিলে, আৰু আমি ইয়াত অপজিট এতিয়া ছাইডে আমি যাব লাগিব। এটা বহুত ধুনীয়া চিন আপোনাক দেখাম, ৰ'ব। সেই পাহাৰৰ ওপৰত ছানৰাইজৰ মানে যিটো বেলি পোহৰটো পৰিছে। যদি আপোনাৰ অহা হয় তেন্তে আমি থকা গেষ্ট হাউচখনতো থাকিব পাৰিব। মই ডিটেইলছখিনি ডেছক্ৰিপশ্যনত দি দিম। চ' তাহাঁতি এতিয়া অকণমান ফ্ৰেছ হৈ আছে, চ' মই ভাবিলোঁ অলপমান জেগাডোখৰ দেখাই দিওঁ। এখন স্কুল, এখন আপোনাৰ গভৰ্ণমেণ্ট আপাৰ প্ৰাইমেৰী স্কুল, এষ্টাব্লিছ 92, কোপা ডিষ্ট্ৰিক্ট আঞ্জাও। এই ধৰণে অলপ আৰু চাৰিওফালে পাহাৰ, আৰু ইণ্টাৰেষ্টিংলি ইয়াতে তেল ডিপু এটাও আছে। চ' বহুত ভাল লাগিল মোৰ এটলিষ্ট তেল ডিপুত পালোঁ যেতিয়া। খোপাত কিছু সময় কটোৱাৰ পাছত আমি ৱালংমুখী যাত্ৰা পুনৰ আৰম্ভ কৰা হয়। ইউটিউবৰ ভিডিঅ'বিলাক চাই মোৰ দঙলৈ যোৱা ইচ্ছা আৰু বাঢ়ি গৈছিলে, আৰু যেতিয়া নিজকে দেখিলোঁ যে মই একচুৱেলি সেই জেগাডোখৰলৈ গৈ আছোঁ, তো মোৰ মনটো আৰু ভাল লাগি গৈছিলে। এনেকুৱা লাগিছিলে যেন মোৰ বহুত দিনৰ এটা সপোন পূৰা হ'ব গৈ আছে। সেইকাৰণে কোৱা হয় অৰুণাচলখন এবাৰ চাই লোৱা, কিজানি পৃথিৱীৰ আটাইতকৈ ধুনীয়া ঠাই ইয়াতে পাই যাব পাৰা।